নমস্কার বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে, ময়ো আপোনালোকৰ আশীৰ্বাদত ভালে আছোঁ। বন্ধুসকল, মই যোনটো দিন ৰখি আছিলোঁ, যোনটো সুখৰ সময় ৰখি আছিলোঁ, আজি সেই দিনটো আহি পালে। আজি 20 অক্টোবৰ 2024। বন্ধুসকল, মানুহে মানুহৰ বাবে মানৱতাবাদী সংগঠন দৰং অসম তৰফৰ পৰা মানৱতাবাদী বঁটা প্ৰদান কৰিবলৈ অনুষ্ঠানটিত উপস্থিত থাকিবলৈ জনাইছে মঙলদৈ সনাতন ধৰ্মসভা প্ৰেক্ষাগৃহত। এই ফজলুল হোসেনের ঘর আমার মঙ্গলদৈ শহর নাপি দূর হরিণ খুঁজত ভিত্তি এগারী কাঠমিস্ত্রি গাঁওখন নহালি হৰিণখুঁজ বুলি কলে মানুহে বুজি পায়। ভিত্তিত এগৰাকী কাঠ মিস্ত্ৰী, তেওঁ সৰুৰ পৰাই প্ৰায় 1 বছৰমানৰ পৰাই তেওঁ সাপ ধৰি ভাল পায় আৰু সাপ চিনিও পায়, কোনটো বিষাক্ত কোনটো বিষাক্ত নহয় চিনিও পায়। আৰু সাপ ধৰাটো তেওঁৰ বৃত্তি নহয়, কাৰোবাৰ বা হাত ধৰিব গ'লে বাইকখন লৈ যায়, তাৰ বিনিময়ত যদি কোনোবাই 100 টকা 200 টকা দিলে দিলে নিদিলেও কথা নাই, সেই হাতটো ধৰি তেওঁ একো জংঘলৰ মাজত এৰি দিয়ে। গতিকে এনে এটা মহান কাম তেওঁ কৰি আহিছে আৰু 5 সহস্ৰাধিক তেওঁ হাত ধৰিছে। গতিকে তেওঁক আমি সৰ্ব বন্ধু উপাধি দিব ওলাইছো। মই এই সৰ্ব বন্ধু উপাধিটো দিবৰ ক্ষেত্ৰত আমাৰ সদস্য পুংগলৈ সকল সাহিত্য আমাৰ সন্মানীয় সম্পাদক ৰকলী মোহন শৰ্মাক তেখেতক এখন ফুলাম গামোচাৰে আদৰণি জনাবৰ কাৰণে অনুৰোধ জনাইছো। লগতে মই অকণমান কথা বাৰ্তাবিলাক কমকৈ গ'লে ভাল লাগিব আৰু বাহিৰত কোনো সন্মান্য ব্যক্তিৰ ভিতৰলৈ আহিলে ভাল লাগিব। ৰকলী কুমাৰ তেখেতক মই অনুৰোধ জনাইছো, তেখেতে তেওঁ আমাৰ সদস্য, লগতে সকলো শাখা আয়ুক্ত বা গাঁও সম্পাদক এখন ফুলাম গামোচাৰে আদৰণি জনাব। জাহ্নৱী চক্ৰৱৰ্তী বাইদেউ আছেনে? জাহ্নৱী চক্ৰৱৰ্তী বাইদেউক অনুৰোধ জনাইছো আমাৰ ফজলুল হোসেনক শৰাইখন দিবৰ কাৰণে। এই জাহ্নৱী বাইদেউ, আমাৰ সদস্য জাহ্নৱী চক্ৰৱৰ্তী বাইদেউ সাহিত্যসেৱী সংগঠক, এই সৰ্ব বন্ধু উপাধিৰে আমি বিভূষিত কৰিছোঁ ফজলুল হোসেন। ঘৰে ঘৰে গৈ দোকানে পোহৰে সোমোৱা হাত ধৰি তেওঁ বহুতক সকাহ দিছে, ভয় ভিতৰৰ পৰা সহায় কৰিছে, তেওঁক আমি দিব ওলাইছোঁ। স্মাৰক প্ৰদান কৰিবৰ কাৰণে মই অনুৰোধ জনাম বৰদা শইকীয়া বাইদেউ, বাইদেউক মই অনুৰোধ জনাইছোঁ স্মাৰকটো দিবৰ কাৰণে। এই স্মাৰক তেওঁক প্ৰদান কৰা হৈছে। পুৰন্দৰ চমু আৰু জয়প্ৰকাশ শৰ্মাক মই মাতিছোঁ। পুৰন্দৰ চমু আৰু জয়প্ৰকাশ শৰ্মা ইয়ালৈ আহক। আৰু জিতুমণি চহৰীয়া, এই তিনিগৰাকীয়ে তেওঁলৈ যুগুতোৱা সম্বৰ্ধনা পত্ৰখন প্ৰদান কৰিব। জিতুমণি আমাৰ বৰ্তমানৰ সম্পাদক, জয়প্ৰকাশ শৰ্মাৰ নৱনিৰ্বাচিত সম্পাদক, আৰু আমাৰ সন্মানীয় সদস্য এই পুৰন্দৰ চমুৱা, আটাইকে মই এই সম্বৰ্ধনা পত্ৰখন দিবৰ কাৰণে অনুৰোধ জনাম। তাৰ লগতে অকণমান পাঠ কৰিছোঁ, বেছি নহয়,
আমাৰ আন্তৰিক সম্ভাষণ গ্ৰহণ কৰিব প্ৰকৃতিৰ ৰত্নভূমি অসমৰ অন্যতম প্ৰসিদ্ধ জিলা দৰঙৰ সন্তান হিচাপে আপুনি আমাৰ জিলাৰ বিভিন্ন অঞ্চলৰ মানুহৰ ঘৰে ঘৰে সোমাই পৰা অনেক প্ৰজাতিৰ হাঁহবোৰ খবৰ পোৱা মাত্ৰে নিঃস্বাৰ্থভাৱে উদ্ধাৰ কৰি সেইবোৰ নি অৰণ্যত এৰি দি যি মহানুভৱতাৰ পৰিচয় দাঙি দিছে তাৰ বাবে আমি অতিকৈ সন্তুষ্ট হৈছোঁ আৰু আপোনাৰ অকৃত্ৰিম সমাজৰ শলাগ লৈছোঁ। আমাৰ জিলাৰ সহজ সৰল মানুহখিনিৰ মাজত বৰ্তমানে প্ৰকৃতিৰ অন্যতম সুন্দৰ সৃষ্টি হাঁহ সম্পৰ্কে নানান ধৰণৰ ভ্ৰান্ত ধাৰণাই সোমাই থকা সময়ত আপুনি তেওঁলোকৰ মাজত যি সজাগতা সৃষ্টি কৰি আহিছে সেয়া সঁচাই প্ৰশংসনীয় আৰু অতুলনীয়। প্ৰকৃতিৰ প্ৰতি থকা আপোনাৰ অকুণ্ঠ প্ৰেমে বিপদৰ পৰা হাঁহবোৰ উদ্ধাৰ কৰাৰ ক্ষেত্ৰত আপোনাৰ যি মনোবল সাহসৰ পৰিচয় দিছে তাৰ বাবে আপুনি সকলোৰে মাজত সদায় আদৰণীয় আৰু আশীৰ্বাদৰ পাত্ৰ হৈ থাকিব। সেই মান্যবোৰ আমি আজি মানৱতাবাদী সংগঠন মানুহে মানুহৰ বাবে দৰং অসমে আপোনাক আমাৰ মাজত বা সঁচাই গৌৰৱ অনুভৱ কৰিছোঁ আৰু আপোনাক আপোনাৰ কৰ্মযোগীৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। অনাগত দিনবোৰতো সৰ্বমূল্যৰূপে আমাৰ সমাজলৈ আৰু অধিক সেৱা আগবঢ়াই যাবলৈ পৰমপিতাই আপোনাক অশেষ ধৈৰ্য মনোবল আৰু সুস্বাস্থ্য আৰু দীৰ্ঘায়ু প্ৰদান কৰক ইয়াকে কামনা কৰিলোঁ। শুভেচ্ছাৰে আনোৱাৰ সভাপতি গণেশ দত্ত সাধাৰণ সম্পাদক জিতুমণি চৌৰীয়া সম্পাদক মানুহে মানুহৰ বাবে দৰং অসম ইয়াৰ লগতে আমাৰ দক্ষিণ বৰজাই মৈদাম দুৰ্গা মন্দিৰৰ প্ৰভুপুৰত তেখেতক সম্ভাষণ জনাব। আজি মই বাহিৰত থকা সন্মান্য ব্যক্তিসকলক ভিতৰলৈ আহিবলৈ বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ। এয়া দক্ষিণ বৰজাই মৈদাম দুৰ্গা মন্দিৰ ন্যাসৰ প্ৰভুপুৰম তেওঁ ফুলাং গামোচাৰে গ্ৰন্থ টোপোলা স্মাৰক আদি প্ৰদান কৰিব। ভিডিঅ' কৈ আছোঁ খাপে কামুৰিলে যাতে আপোনালোকে
Aru YouTube-nya jadi search korea kumuni snack sih orang beli, terus kami tuh mau
video ini. Aku nggak sabo, aku tak mau kalau video main sabo. Tapi kamera itu juga bisa sih, itu juga bisa nai. Ini kamera kamu ini bisa lagi. Isman kamu sih. Kukmu bi, om bi, malu nomor, mitu nomor. Aku isman kamu sih. Kartu kah? Aku isman ini juga kamu sih. Manu kamu ini bisa lagi. Ini dua hari kue, mau musim waktu itu kamu ini main sih. Jadi ini kotoran masuk, kita boleh boleh boleh. Apalagi kalau follow lora boleh mau maafkan juga. Terima kasih. উজনীয়া লোকসকল আৰু মৰমৰ বন্ধু-বান্ধৱীসকল এয়া আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ চিন ধন্যবাদ।